কংগ্ৰেছৰ ন্যায় যাত্ৰা, ন্যায় যাত্ৰাটো যোৱাকালিও দেখিছোঁ মানুহ আদৰণি জনাবলৈওতো মানুহ ওলোৱা নাই দুটামান ঠাইৰ বাহিৰে। হাজত তেওঁ প্ৰেছ মিট কৰিলে, ক'ৰবাত ক'ৰবাত এটা ৰাজ্যক লগ ধৰিলে। গুৱাহাটীতো মই দেখিছোঁ যে মানে নেশ্যনেল হাইৱেদি বাইপাছেদি যিটো গাড়ী গৈ আছিলে তাক আদৰণি জনাবলৈওতো মানুহ নাছিলে। কি প্ৰভাৱ পৰিব ইয়াত? কংগ্ৰেছৰ দিন গ'ল ইয়াত অসমত। কাৰণ যিটো ন্যায় যাত্ৰা, ভাৰত জোৰো ন্যায় যাত্ৰা, ভাৰত জোৰো, এই জোৰো ভাৰত জোৰোটো স্বাধীনতা আমি 1947 পাইছোঁ, 75 বছৰ পাৰ হৈ গ'ল। 75 বছৰ আগতে বা 70 বছৰ আগতে কৰিব লগা যাত্ৰা আছিলে। তেতিয়া ভাৰত অলপমান মানসিকভাৱে খুব মানে বেলেগ বেলেগ চিন্তাৰে বিভাজিত হৈ আছিল। ত্ৰিপুৰা ভাৰতৰ অংগ নাছিল, লাহে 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 চব ভাৰতৰ অংগ হৈ ভাৰতৰ ৰাজ্য হৈ আছে। এতিয়া মানে কি হ'ল, শক্তিশালী ভাৰত নিৰ্মাণৰ কাৰণে চবে লাগি আছে। ইয়াত ভাৰত জোৰৰ কোনো মানে প্ৰয়োজনীয়তা নাই। কংগ্ৰেছ জোৰো তেওঁলোকে কৰিছে, আচল যাত্ৰাৰ উদ্দেশ্য কংগ্ৰেছ জোৰো। কাৰণ কংগ্ৰেছ বহুত বিভাজিত হৈ গ'ল, TMC হৈ গ'ল, বিভিন্ন ৰাজ্যত নিজৰ নিজৰ ৰাজ্যৰ নামত কংগ্ৰেছ বিভাজিত হৈ গৈছে, NCP হৈ গৈছে। এতিয়া কংগ্ৰেছ জোৰো যাত্ৰাই কৰি আছে। ৰাহুল গান্ধীৰ ভাৰত জোৰো যাত্ৰা মই 0 নম্বৰ নিদিম, 1 নম্বৰ দিম। কাৰণটো এইটো কংগ্ৰেছ জোৰো যাত্ৰাত কিছু হ'লেও সহায় কৰিছে, কিন্তু ভাৰত জোৰো যাত্ৰা হিচাপে নহয়।